নলবাৰী ৰাস বুলিলে জনপ্ৰিয় লোকসকলৰ আগমন। এবাৰ নলবাৰী ৰাসলৈ আহিল মহাভাৰত শ্ৰীকৃষ্ণ। বহু লোকৰ শৈশৱ যৌৱন জীপাল কৰা কৃষ্ণজন উপস্থিত নলবাৰীত। মহাভাৰতত শ্ৰীকৃষ্ণ চৰিত্ৰ ৰূপায়ণ কৰা নীতিশ ভদ্ৰাজ উপস্থিত হ'ল নলবাৰীত। আৰু শ্ৰীকৃষ্ণ চৰিত্ৰৰে ইতিমধ্যে বহু ভাৰতীয়ক মুগ্ধ কৰি থৈ গৈছে ভদ্ৰাজে। আৰু নলবাৰীত কৃষ্ণক চাবলৈ অগণন দৰ্শকৰ ভিৰ পৰিলক্ষিত হ'ল। আৰু গৰ্দন খেলপথাৰৰ পৰা ধূলে খোলে আদৰি অনা হ'ল অভ্যাগতক। সংবাদ মাধ্যমৰ আগত অনুভৱ ব্যক্ত কৰিলে মহাভাৰতৰ শ্ৰীকৃষ্ণই। উজ্জ্বল ভৱিষ্যত আন্তৰিকতাৰে কামনা কৰিছোঁ সন্মানীয় ৰূপম দাহৰ। कामाख्या माता का दर्शन, और जब भी आता हूँ तो जब फ्लाइट से इतना सुंदर सुंदर जंगल दिखते हैं बहुत अच्छा लगता है, मन प्रसन्न हो जाता है। अब इतनी अच्छी शोभा यात्रा निकली है और लोगों में जो आस्था है और रास के प्रति एक एक विश्वास है कि यहाँ पे ये हमारा सांस्कृतिक परंपरा जो है ये